নমস্কাৰ মেটছ কেবিকে চেনেললৈ আপোনাৰ স্বাগতম জনাইছোঁ আৰু আজি আমি হাইলাকানি ডিষ্ট্ৰিক্টৰ ক্লাছ নাইনৰ মেটছৰ কুৱেশ্যন পেপাৰখন আমি এম জি অ' খিনি চল্ভ কৰিবলৈ আমি আগবাঢ়িছোঁ ইতিমধ্যে আমি বিভিন্ন ডিষ্ট্ৰিক্টৰ মেথছ আৰু কুৱেশ্যন ছাইন্সৰ এম জি অ'খিনি ছলভ কৰি আমি আপলোকৰ সুবিধাভাৱে আমি আপলোড কৰিছোঁৱেই আহকচোন আজি আমি হাইলাকান্দি ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেকখন আমি ছ'ল্ভ কৰাৰ মাজলৈ আমি আগবাঢ়োঁ আৰু ইয়াত প্ৰথম কুৱেশ্যনটো দিয়া হৈ আছে ইয়াত কৈছে চাওক ৰুট টেন ইণ্টু ৰুট ফিফটিন ইগলটো আমাক কেনেকৈ সুধিছে আমি যদি চাবলৈ যাওঁ ৰুট টেন মানে হৈছে কিমান চাওক ৰুট টু ইন টু ফাইভ ইণ্টু ৰুট থ্ৰী মানে হৈছে কিমান থ্ৰী ইন্টু হ'ব কিমান ফাইভ এতিয়া যদি মই চাবলৈ যাওঁ ৰুট টু ইন্টু ৰুট থ্ৰী কিমান হ'ব টু ইনটু থ্ৰী চব বাহিৰলৈ আহি যাব ন টু ইনটু ফাইভ ইন টু থ্ৰী ইনটো কি হ'বগৈ ফাইভ আহি যাব যি ফাইভ আৰু ফাইভ কি পেয়াৰ ৱাইজ আছে যুগ্ম হৈ আছে চ' কি হ'বগৈ বস্তুটো বাহিৰলৈ এটা ফাইভ আহি গ'ল থ্ৰী টু জা ছিক্স মানে ফাইভ ৰুট ছিক্স হ'ব তো আমি চাবলৈ যাওঁ কোনটো হ'বগৈ অপশ্যন নাম্বাৰ এ টো শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত দিয়া আছে চাওক ইয়াত অকণমান প্ৰিণ্ট মিছ হৈ আছে এই ভিতৰতো এটা ৰুটটো হয় দেই অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়োঁ আৰু এইটো দিয়া আছে ৰুট টু ভেলু দিয়া হৈ আছে অ'কে এতিয়া আমি চাবলৈ যাওঁ যে কি আপোনাৰ কি হ'ব এক ছেকেণ্ড অ'কে অঁ ইয়াত কৈছে চাওক ৰুট কুৱেশ্যনটো দিয়া হৈছে কিমান ৰুট অভাৰ ওপৰত আছে ৰুট টু মাইনাছ ওৱান তলত হ'ব ৰুট টু প্লাছ ওৱান আৰু এইটো আমি কি হয় আমি কনজোকেট কৰিব পাৰোঁ নহয় বা আমি ৰেচনেলাইজ কৰিব পাৰোঁ হৰহ পৰিমাণ যিটো আমি কৰা বুলি কয় আমি যদি কৰিবলৈ যাওঁ তে কি হ'বগৈ তলত আহিব ৰুট টু প্লাছ ওৱান তাত নেক্সট কি আহিব ৰুট টু মাইনাছ ওৱান আহিব আৰু ওপৰত কি আহিব ৰুট টু মাইনাছ ওৱান আৰু ৰুট টু মাইনাছ ওৱান অ'কে আমি যদি চাবলৈ যাওঁ তে এই ভিতৰৰ এই পৰ্শ্যনটো তলৰ প'চনটো কি হ'বগৈ এ প্লাছ বি ইণ্টু এ মাইনাছ বি হৈ যাব এটা কি হ'বগৈ টু মাইনাছ ওৱান আহি যাব হয়নে আৰু ওপৰত কি হ'বগৈ এইড হ'ব ইয়াত কি হ'বগৈ ওপৰত হ'বগে ইমান ৰুট অভাৰটোতো অলৰেডি আছেই ৰুপত হ'ব ৰুট টু মাইনাছ ওৱান দুটো আছিলে তেতিয়া ৰুট টু মাইনাছ ওৱান ৰুট টু মাইনাছ ওৱান স্কোৱাৰ হৈ গ'ল তলত কেনে হ'বগৈ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ মানে ৰুট টু স্কোৱাৰ মানে কি হ'বগৈ টু হ'ব মাইনাছ ওৱান তে কেনে হ'বগৈ ইয়াত চাব ওৱান হৈ গ'ল ওপৰত কেনে হ'বগৈ ৰুট টু মাইনাছ ওৱান হ'ব ৰুট অভাৰডাল অলৰেডি আছেই স্কোৱাৰটো অলৰেডি আছেই ঠিক আছে এতিয়া যে মই যদি ৰুট অভাৰডাল কৰিবলৈ যাওঁ তে কি হ'বগৈ বস্তুটো ৰুট টু মাইনাছ ওৱান হ'ব আৰু ৰুট টু ভেলু কেন আছিলে ওৱান পইণ্ট ফ'ৰ ওৱান টু ফ'ৰ আছিল তাৰপৰা একেটা মাইনাছ কৰি দিয়কচোন কেনে হ'ব কয় জিৰ' পইণ্ট ফ'ৰ ওৱান ফ'ৰ টু হ'ব তে অপশ্যন নাম্বাৰ কি হ'বগৈ অপচন নাম্বাৰ চিটো শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত কৈছে কি যে চাওক জিৰ' পইণ্ট জিৰ' এইট পাৰ্চেণ্টৰ দ দশমিক ৰূপটো নিবলৈ দিছে মানে ডেচিমিয়েল ফৰ্মুল নিব দিছে এইটো বুলি চাওঁ জিৰ' পইণ্ট জিৰ' এইট পাৰ্চেণ্ট পাৰ্চেণ্ট মিনচ আউট অফ হাণ্ড্ৰেড হয় নহয় কথাটো এতিয়া ইয়াত চাওক এইট মানে কি জিৰ' পইণ্ট এইট মানে কি হৈ আছে এই ডিভাইড বা কেনে হ'ব গৈ হাণ্ড্ৰেড হৈ আছে ইনটো কেনে আছে হাণ্ড্ৰেড হৈ আছে দুটা চাৰিটা শূন্য হৈ গ'লে নাই এতিয়া কি হ'বগৈ বস্তুটো আঠৰ আগত কি হ'বগৈ চাৰিটা জিৰ' এনেকৈ আহিব অ'কে চাৰিটা জিৰ' মানে কি তিনিটা জিৰ' আহিব কি হ'বগৈ আপোনাৰ চাৰিটা ভাগত পইণ্টটো হ'ব মানে আনচাৰটো আমাৰ কিমান হ'বগৈ জিৰ' পইণ্ট জিৰ' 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 এইট অপশ্যন নাম্বাৰ বিটো শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ ইয়াত চাওক ফাইভ প্লাছ টু ৰুট ফাইভ ফাইভ ইন ফাইভ মাইনাছ টু ৰুট ফাইভ দিয়া হৈ আছে আমি যদি এ প্লাছ বি ইন্টু এ মাইনাছ বি আমি কৰিবলৈ যাওঁ তে কি হ'বগৈ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হ'ব এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ টু ৰুট ফাইভ স্কোৱাৰ হয়নে তেতিয়া ফাইভ স্কোৱাৰ কাৰণে কেনে হ'বগৈ টুৱেণ্টি ফাইভ হ'ব ইয়াক যদি মই স্কোৱাৰ ক'ম ইয়াক চাওক এ স্কোৱাৰটো এই দুইটোৰ কাৰণেও এবাৰ হ'ব আৰু ৰুট ফাইভৰ কাৰণেও এবাৰ হ'ব দুইটোৰ কাৰণে যদি হ'ব যায় কেনেহ'বগৈ ফ'ৰ হ'ব আৰু ৰুট ফাইভৰ কাৰণে কেনে হ'বগৈ ফাইভ হ'ব মানে কেনে হ'বগৈ টুৱেণ্টি ফাইভ মাইনাছ টুৱেণ্টি হ'ব ইকুৱেলটো হ'ব কিমান হৈ গ'ল ফাইভ বুজি পাইছোঁ কথাটো এতিয়া ফাইভ হ'ব আনচাৰটো অপচন আমাৰ কেৱল ডি টো শুদ্ধ হ'ব অ'কে নেক্সট কুৱেশ্যনটো মানে আগুৱাইছোঁ যদি ৰুট এন এটা স্বাভাৱিক সংখ্যা হয় তেনেহ'লে সুধিছে ৰুট এনটো কি হ'ব তেতিয়া স্বাভাৱিক সংখ্যা বুলি কোৱাৰ লগে লগে ইয়াত কি হ'বগৈ আপোনাৰ ওৱানৰ পৰা আপ টু ইনফিনিটি আমি যিকোনো নাম্বাৰ বঢ়াব পাৰোঁ চাওক পাৰফেক্ট স্কোৱাৰ নাম্বাৰ হ'লে সি কি হৈ যায় বস্তুটো এই আপুনি আমি পৰিমাণ সংখ্যা বুলি ক'ব পাৰোঁ বা ৰেচনেল নাম্বাৰ বুলি ক'ব পাৰোঁ বাট আমি একতো স্বাভাৱিক সংখ্যা বুলি কৈ দিলে তাত আমি পাৰফেক্ট স্কোৱাৰ নাম্বাৰো সোমাব পাৰফেক্ট স্কোৱাৰ নাম্বাৰ সোমাব নোৱাৰে তেতিয়া দুইটা বস্তু হৈ যাব এতিয়া চাওক যদি কথাটো কি হৈ যায় যদি পাৰফেক্ট স্কোৱাৰ নাম্বাৰ নহয় তেনেহ'লে ই কি হ'বগৈ এটা ইৰেশ্যনেল নাম্বাৰ অপৰিমহয় সংখ্যা আহিব হয়নে অপৰিমহৰ সংখ্যা হ'ব আৰু যদি পাৰফেক্ট স্কোৱাৰ নাম্বাৰ হয় তেতিয়া সি কি হৈ যাবগৈ পৰিমাণ সংখ্যা হ'ব পৰিমাণৰ সংখ্যা মানে কি স্বাভাৱিক সংখ্যা চ' আনচাৰটো কি হ'বচোন অপশ্যন নাম্বাৰ ডি হ'ব কি হ'বগৈ আইডাৰী ৰেচনেল নাম্বাৰ আইডাৰী ৰেচনেল নাম্বাৰ আৰু এন ইৰেচনেল নাম্বাৰ তে অপশ্যন নাম্বাৰ কি হ'বগৈ ডিটো শুদ্ধ হ'ব হয় সি স্বাভাৱিক হ'ব নহ'লে সি অপৰিমহৰ সংখ্যা হ'ব স্বাভাৱিক এতিয়া হ'ব যেতিয়া সি পাৰফেক্ট স্কোৱাৰ নাম্বাৰ হ'ব অ'কে পূৰ্ণপ্ৰকৰ সংখ্যা যেতিয়া হয় অ'কে নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত কৈছে চাওক দ্য ভেলু অফ ওৱান টুৱেণ্টি ফাইভ ওৱান বাই থ্ৰী আৰু এইটো কে আন দিয়া আছে ওৱান বাই ফাইভ ওৱান বাই থ্ৰী এতিয়া আমি এটা বছৰত কি জানো জানানে যেতিয়া পাৱাৰটো যদি ছেইম হৈ থাকে আমি কিছুমান ভিতৰতো মাল্টিপ্লাই কৰি দিলেই হৈ গ'লগৈ টুৱেণ্টি ফাইভৰ লগত মই ফাইভটো মাল্টিপ্লাই কৰি দিলোঁ কিয় হ'বগৈ ওৱান টুৱেণ্টি ফাইভ হ'ব ওৱান টুৱেণ্টি ফাইভ বা কি হৈছে ওৱান বাই থ্ৰী আছে ওৱান টুৱেণ্টি ফাইভ মানে কিমান ফাইভ কিউব হয়নে কথাটো তে ফাইভ কিউব যদি হয় তেতিয়া ফাইভ কিউব ফাইভ কিউব আকৌ ওপৰতটো পাৱাৰটো ওৱান বাই থ্ৰীটো আছিলেই তেতিয়া কি লিখিব আমি ইনটো ওৱান বাই থ্ৰী তে ওৱান বাই থ্ৰী থ্ৰী কথা আকৌ কি হ'বগৈ ফাইভ হৈ গ'ল এনচাৰটো বুজি পাইছোঁ কথাটো তে ফাইভ আপোনাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ ডি টো শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ হুইচ এট এ ফলিং ইজ ইৰেশ্যনেল নাম্বাৰ সুধিছে যদি আমি ইৰেচনেল নাম্বাৰটোৰ কথা চাবলৈ যাওঁ ইয়াত চাওক আমি এটা পাছত জানো ৰুট অভাৰ থাকিলে ইৰেচনেল নাম্বাৰ হ'ব সেইটো আমি চিয়'ৰ বাট কথাটো কি হৈ যায় যে ই ভিতৰত থকা নাম্বাৰটো যদি ৰেচনেল ই আপোনাৰ পাৰফেক্ট স্কোৱাৰ নাম্বাৰ হয় বা পূৰ্ণবৰ্গৰ সংখ্যা হয় যে কি হৈ যাব বস্তুটো ই ৰেচনেল নাম্বাৰ হ'ব এতিয়া ইয়াত চোৱাৰ কথাটো কি হৈছে অপশ্যন নাম্বাৰ এইটত কি আছে ফ'ৰ বাই নাইন মানে টু বাই থ্ৰী হ'ব ইয়াৰ পাৰফেক্ট স্কোৱাৰ নাম্বাৰ হয়নে চ' ই ইৰেচনেল হ'ব নোৱাৰে টুৱেলভ বাই থ্ৰী আছে বাট থ্ৰী যদি মই কাটিবলৈ যাওঁ টুৱেলভৰ কেনেবাৰ ফ'ৰ হ'ব এতিয়া ফ'ৰটো এটা কি হৈছে পাৰফেক্ট স্কোৱাৰ নাম্বাৰ চ' ইউ হ'ব নোৱাৰে ৰুট এইটি ওৱানটো হ'ব নোৱাৰে কাৰণ ই নাইনৰ স্কোৱাৰতে অপচন নাম্বাৰ কি হ'বগৈ চি টো শুদ্ধ হ'ব ঠিক আছে আমি নেক্সট কুৱেশ্যনলৈ আমি আগবাঢ়িছোঁ ডেচিমেল ৰিপ্ৰেজেণ্টেশ্যন অফ দা ৰেচনেল নাম্বাৰ কেন নট বি সুধিছে কেন নট বি কি হৈ যাব কথাটো ই হ'ব নন টাৰ্মিটিং নন ৰিপিটিং হৈ গ'ল হ'ব অপশ্যন নাম্বাৰ ডি টু ইয়ে শুদ্ধ হ'ব নেক্সট কুৱেশ্যনটো সুধিছে দ্য স্কোৱাৰ ৰুট অফ ছিক্সটি ফ'ৰ ডিভাইডেড বাই দ্য কিউব ৰুট অফ ছিক্সটি ফ'ৰ মানে কৈছে কি যে আমি ৰুট ছিক্সটি ফ'ৰটো কোনে ডিভাইড কৰিব লাগিব এইট থ্ৰী ছিক্সটি ফ'ৰটো যে এতিয়া এইটো যে ডিভাইড কৰিব লাগে কি হ'বগৈ ছাৰ্স ছিক্সটি ফ'ৰ কৰিলে কি হ'বগৈ এইট হ'ব আৰু কিউব ইয়েট কৰিলে কি হ'ব ফ'ৰ হ'ব তেতিয়া হ'বগৈ আনচাৰটো টু হ'ব অপশ্যন নাম্বাৰ কি হ'বগৈ বি টো শুদ্ধ হ'ব অপশ্যন নাম্বাৰ বি অ'কে নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ দা কফিচেণ্ট অফ এক্স প্লাছ টু হল কিউব সুধিছে এতিয়া যদি মই চাবলৈ যাওঁ তে এ প্লাছ বি হল কিউবৰ ফৰ্মুলাটো কি আছিলে এ প্লাছ বি হল কিউবৰ ফৰ্মুলাটো আছিলে যে এ কিউব এ কিউব প্লাছ থ্ৰী এ স্কোৱাৰ বি প্লাছ থ্ৰী এ বি স্কোৱাৰ প্লাছ বি কিউব হয়নে কথাটো এতিয়া আমাক লাগে কি এক্সৰ কফিশ্যন লাগে মানে এয়াৰ পৰা আঞ্চাৰটো ওলাব হয়নে ইয়াত কি যে টু স্কোৱাৰ আছে এফালে কি আছে থ্ৰী আছে টু স্কোৱাৰ মানে হৈ গ'ল ফ'ৰ ফ'ৰ্থ ইজে কেন হৈ গ'লগৈ টুৱেলভ মানে আনচাৰ কেন হ'বগৈ টুৱেলভ হ'ব এতিয়া অপশ্যন নাম্বাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ ডি টু সূত্ৰ হ'ব আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইলেভেন নাম্বাৰটো এক্স টু ডি পাৰ নাইন ই প্লাছ ইলেভেন হাণ্ড্ৰেড ইজ ডিভাইডেড বাই এক্স মাইনাছ ওৱান দেন ৰিমাইণ্ডাৰ ইজ কৰি দিছে আৰু ৰিমাইণ্ডাৰ আমি ডিভাইড কৰি থাকিলে আমাক একদম হেৰি নহয় আমাৰ শ্বৰ্ট টিক্সটো কি যে আমি এক্স মাইনাছ ওৱানটো যিহেতুকে ইয়াত আছে যিহেতুকে মাইনাছ ওৱান আছে চ' মই কি লিখিমগৈ প্লাছ ওৱান লিখিম আমি এক্সট্ৰা আমি কি কৰিম পাৰি প্লাছ ওৱান বঢ়াই দিম তেতিয়া মই যদি ইয়াত প্লাছ ওৱান দি বঢ়াবলৈ যাওঁ তে কি হ'ব আনচাৰটো ওৱান কিউ হ'ব ওৱান টুটি পোৱাৰ নাইন হৈ গ'ল প্লাছ কিউ হৈ গ'লগৈ হাণ্ড্ৰেড হৈ গ'ল তে ওৱান টুটি পইণ্ট নাইন মানে কিমান ওৱান প্লাছ কেন হৈ গ'ল হাণ্ড্ৰেড আনচাৰ কেন হ'বগৈ এশ এক মানে হাণ্ড্ৰেড ওৱান হ'ব ঠিক আছে হাণ্ড্ৰেড ওৱান হ'ব ইয়াৰ আনচাৰ আৰু এটা কথা কি শ্বৰ্ট টিক্সটো কি যদি মানে প্লাছ ওৱান বা মাইনাছ ওৱান থাকে আপুনি লাষ্টৰ সংখ্যাটোৰ লগত এক এটা যোগ কৰি দিব ঠিক আছে যদি প্লাছ থাকে এক এটা মাইনাছ কৰি দিব দিয়া ছাৰ এক্স মাইনাছ ওৱান আছে চ' মই ইয়াৰ ইয়াৰ লগত এক এটা প্লাছ কৰি দিছোঁ এশ এক হৈছে যদি প্লাছ থাকিলেহেঁতেন মই কি কৰি দিওঁ ইয়াৰ পৰা একেটা মাইনাছ কৰি দিলোঁহেঁতেন তেতিয়া নাইণ্টি নাইন হ'লহেঁতেন কথাটো বুজি পাইছেনে বাৰু অ'কে নেক্সট কুৱেশ্যন আমি আগবাঢ়োঁ এক্স স্কোৱাৰ প্লাছ কে এক্স প্লাছ ছিক্স ইকুৱেল এক্স প্লাছ টু আৰু এক্স প্লাছ থ্ৰীৰ কে ভেলত উলিয়াব দিছে একদম চিম্পুল কথাটো হয় ইয়াক আপোনালোকে ফেক্টৰাইজ যদি কৰিবলৈ যায় বা নাম্বাৰটো যদি উলিয়াবলৈ যায় কি হ'বগৈ এক্স স্কোৱাৰ প্লাছ মই ডাইৰেক্ট কৰি দিছোঁ ফাইভ এক্স আৰু ছিক্স হ'ব যে কম্পেক কওকচোন এক্স স্কোৱাৰ এক্সোৱাৰ মিলি আছে কে এক্সৰ লগত ফাইভ এক্স মিলি আছে মানে কে এইকেললৈ কিমান হ'ব ফাইভ হ'ব ন আচাৰটো হৈ গ'ল তে অপশ্যনৰ কে একেলি কিমান হ'বগৈ ফাইভ হ'ব অপশ্যন নম্বৰ চি নেক্সট থাৰ্টি নম্বৰ কুৱেশ্যনটো আগবাঢ়ক ইয়াত কি চাগে ৰুট টু ইজ এ পলিমেল অফ ডিগ্ৰী সুধিছে আৰু এটা বস্তু চাওকচোন আমি এটা বস্তু জানো যে যিকোনো নাম্বাৰ ডিগ্ৰীটো সদায় অলৱেজ জিৰ' হয় কিয় কাৰণে জিৰ' হয় ইয়াৰ ৰুটটো আছে ডেট মিনছ কি এক্স টু কাৰণ পলিমেল বুলি ক'লে কি হ'ব লাগিব এটা আন অনভেৰেবল থাকিব লাগিব না তে এক্স টু দিব জিৰ' হ'ব কাৰণ একো নাই যিহেতুকে ইয়াত ডিগ্ৰী কিয় হ'ব জিৰ' হ'ব কিন্তু ইয়াত যিহেতুকে অপশ্যনটো আমাৰ ভুল হৈ আছে চ' আপোনালোকে বুজি থৈ দিয়ক যে যিকোনো এনি নাম্বাৰ পলিনেমেলৰ যদি ডিগ্ৰীটো সোধা হয় তে আমি কি ক'মগৈ জিৰ' হ'ব আৰু যদি লগত বুলি কিবা এক্স প্লাছ ছামথিং কিবা বা এক্স কিউব জীয়াই থাকে সেইটো সদায় কথাটো বেলেগ হয় আৰু পলিনেমেলৰ যিটো তাৰ হাইষ্ট পাৱাৰটো সদায় তাৰে ডিগ্ৰী হয় ঠিক আছে আৰু ইয়াত যিহেতুকে এনেকুৱা নাম্বাৰ দি দিয়ে তেনেহ'লে কি হ'বগৈ তাৰ অলৱেজ জিৰ' হয় চ' অপশ্যনত যিহেতুকে নাইকিয়া চ' আমি বেটাৰ আমি এনেকৈ থৈ দিলোঁ বাকী কি দেখা যাব পিন মিছ হ'ব পাৰে ইয়াত অ'কে নেক্সট ল'চলে মই আগবাঢ়িছোঁ ফৰ্টি নাইন এক্স স্কোৱাৰ মাইনাছ বি স্কোৱাৰ ইকুৱেলটো গৈছে ছেভেন এক্স প্লাছ ওৱান বাই টু ছেভেন এক্স মাইনাছ ওৱান বাই টু তে বি ভেলোটো উলিয়াব দিছে একদম চিম্পুল কথাটো এই বিটো ক'ৰ পৰা আহিছে এই বি প'ৰ্চনটোৰ পৰা আহিব ইয়াত এইটো এই ফৰ্টি নাইন এক্স স্কোৱাৰ মানে কি হ'ব ছেভেন এক্স স্কোৱাৰ নহয় নাই বাৰু ছেভেন এক্স স্কোৱাৰ মানে এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ এ প্লাছ বি এ মাইনাছ বি ইয়াত বি বুলি কওঁতে কি আহিছে ওৱান বাই টু আহিছে না চ' আনচাৰটো কি আহিবগৈ আনচাৰটো হ'ব অপশ্যন নাম্বাৰ বি টো শুদ্ধ হ'ব ওৱান বাই টু মানে বি ভেলুটো হৈ গ'ল ওৱান বাই টু অ'কে আমি নেক্সট কুৱেশ্যন আগুৱাই আহিছোঁ ইয়াত কৈছে দা প্ৰডাক্ট অফ ইমানেই ইমান ইমানে সুধিছে এতিয়া চাওক এই প্লাছটোৰ লগত যদি মই মাইনাছটো প্ৰডাক্ট কৰিবলৈ যাওঁ কি হ'বগৈ এ কিউ প্লাছ বি কিউ হ'ব ঠিক আছে নেক্সট এই মাইনাছৰ লগত যদি মই এইটো বছৰ মাইনাছ মাল্টিপ্লাই কৰিব যাওঁ কি হ'বগৈ এ কিউ মাইনাছ কি হ'বগৈ বি কিউ হ'ব এতিয়া এ প্লাছ বি এ মাইনাছ বি হ'লনে এ স্কাৰ মাইনাছ বি স্কোৱাৰ হ'বনে যদি মই ক' ইয়াক স্কোৱাৰ কৰিবলৈ গুচি যাওঁ তেতিয়া কি হ'বগৈ এ টুটি পাৰ ছিক্স মাইনাছ বি টু ডিবাৰ ছিক্স হ'ব তেতিয়া অপশ্যন আমাৰ কৈ যাওঁগৈ এ টুট ডি পাৰ ছিক্স মাইনাছ বি টু ডিবাৰ ছিক্স ক'ত আছে এ থ্ৰীটিপাৰ ছিক্স মাইনাছ বি থ্ৰিটিপাৰ ছিক্স অপশ্যন নম্বৰ বিত আছে অ'কে অপচন নম্বৰ বিটো আমাৰ শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ ছিক্সটিন নম্বৰটো পি অফ ওৱান ইকুৱেল টু জিৰ' দেন দ্য পি অফ এক্স ফেক্টৰ থিয়ৰিম ওৱান অফ দ্য ফেক্টৰ অফ পি এক্স ইজ সুধিছে আচ্ছা চাওক যদি ওৱান বঢ়ালে যদি জিৰ' হয় তেনেহ'লে আমি পি অফ এক্সটো কোন হ'ব সেইটো সুধিছে এতিয়া আমি চাওঁ য'ত ক'ত এ ওৱান বহালে জিৰ' হয় ইয়াত ওৱান বঢ়ালে টু হ'ব ইয়াত ওৱান বঢ়ালে ওৱানে হ'ব ইয়াত ওৱান বঢ়ালে মাইনাছ ওৱান হ'ব ইয়াতহে আপোনাৰ ওৱান বঢ়ালে কি হ'বগৈ জিৰ' হ'ব চ' অপশ্যন নম্বৰ বিটো শুদ্ধ হ'ব মানে পি এক্সটো কিয় হ'বগৈ এক্স মাইনাছ ওৱান অ'কে মানে নেক্সট কুৱেশ্যনলৈ আগবাঢ়িলোঁ এটা পইণ্টে এ বি লাইজ অন দ্য ছেকেণ্ড কোৱাডেণ্ট ফাইন দ্য হুইচ অৱ এ অ'ৰ বি ইজ গেটাৰ ইট ইজ ছেকেণ্ড কোৱাণ্ডেণ্টত যেতিয়া এটা পইণ্ট হ'ব ছেকেণ্ড কোৱেণ্টেণ্টত যেতিয়া ইয়াত যদি হ'ব ই কি হয় যায় সদায় মাইনাছ প্লাছ হয় তে বি ই কি কয় প্ৰথমটো এক্সট্ৰ' ভেলুটো সদায় কি হয় মাইনাছত হয় ইয়াত যেনেকৈ এ বি বুলি কৈছে এটো কি হ'ব মাইনাছত হ'ব তে বি টু পজিটিভ তে বি টু অলৱেজ গ্ৰেটাৰ দেন টু বি অ গ্ৰেটাৰ দেন টু এ ঠিক আছে তে অপশ্যন নাম্বাৰ কি হ'বগৈ কোন ডাঙৰ বুলি সুধিছে যিহেতুকে অপশ্যন নাম্বাৰ আমি কি বুলি ক'মগৈ বি টো হ'ব বি অপশ্যনটো ডাঙৰ কেনেকৈ ক'লে বুজি পাইছোঁ নহয় কাৰণ যিহেতু কি হৈ যায় মাইনাছ প্লাছ হৈ যায় আৰু এ ইজ অলৱেজ লেচ দেন টু কি হ'বগৈ পজিটিভ নম্বৰ নিগেটিভ নাম্বাৰ অলৱেজ লেচ দেন টু পজিটিভ নাম্বাৰ অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত কৈছে ইফ দ্য কৰ্ডিনেট অফ দ্য পইণ্টছ ফ'ৰ ফাইভ এণ্ড মাইনাছ থ্ৰী ছিক্স দেন দ্য এফচিচা অফ এ এফ চিচা অফ এ মানে কি ইয়াৰ এফ চিচাটো সুধিছে ইয়াৰ এফ চিচাটো কেনে হ'ব এক্সৰ ভেলুটো হ'ব তে ফ'ৰ দ্য অৰিডিনেট অফ বি ইয়াৰ অৰিডিনেটটো কেনে হ'ব ছিক্স ছিক্স হ'ব তেতিয়া মই মাইনাছ কৰোঁ তে কি হ'বগৈ মাইনাছ টু হ'ব আনচাৰ ঠিক আছে ফ'ৰ মাইনাছ ছিক্স কেনে হ'বগৈ মাইনাছ টু অপশ্যন নাম্বাৰ কি হ'বগৈ চি টু শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যনটো আগবাঢ়িছোঁ ফ'ৰ পি দ্য পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ অৱ দ্য পইণ্ট ফ'ৰ থ্ৰী ফ্ৰম ৱাই এক্সিছ আৰু এটা বস্তু মই ভাবোঁ আগতেও গৈছোঁ যদি ৱাই এক্সিছৰ পৰা ডিচটেন্সটো সোধে তেনে আমি কি ক'ব লাগিব এক্সৰ ভেলুটো লিখি দিলেই হ'ল আৰু এক্স এক্সিপৰা যদি সুধে আমি ৱাই ভেলুটো লিখি দিলেই হ'ল একো নাই ইয়াত চাওক ৱাই এক্সিছৰ পৰা সুধিছে তথাপি কি লিখিম এতিয়া মই এক্সৰ ভেলুটো লিখিম এক্স কিমান ফ'ৰ তে অপশ্যন আমাৰ কি হ'বগৈ এইটো শুদ্ধ হ'ব অ'কে নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ টু পইণ্টছ এ হেভিং চেম এফচিছা বা ডিফাইণ্ড অৰ্ডিনেট লাই অন সুধিছে এতিয়া চাওক কথাটো কেনেকুৱা যদি এটা পইণ্টৰ এফ চি চাহটো ইকুৱেল হয় এফ চি চাহটো যদি ইকুৱেল হয় আৰু কি হৈছে তেনেহ'লে ই কি হ'ব খুজিছে এফ চি চাহ মানে কি এক্স এক্সৰ ভেলুটো যদি ইকুৱেল হয় যে এক্সৰ ভেলু ইয়াত বোলে ছাপ'জ টু তাৰপৰা মই ক'লোঁ ইয়াত টু হ'ব ইয়াত হ'ব সিহঁতক কি হ'বগৈ পইণ্টটো মানে সেইটো বেলেগ বেলেগ হ'ব তেনেহ'লে যদি আমি চাবলৈ যাওঁ ইয়াত যদি পইণ্টটো হয় এফ চি চা যদি ইকুৱেল হয় ই কি হ'বগৈ ৱাই এক্স চি চা পেৰেলে হ'ব যদি মই দিয়া যে এফ চি চাহ যদি ইকুৱেল হয় তেনেহ'লে কি হ'ব ই কি হ'বগৈ ৱাই এক্স চি চা পেৰেলে হ'ব তো আনচাৰটো হ'ব কিমান ইয়াত অপশ্যন নাম্বাৰ ডি টো শুদ্ধ হ'ব এই লাইন পেৰেল টু ৱাই এক্সিছ ঠিক আছে তে এইটোৱে হ'ব আমাৰ আনচাৰটো অপশ্যন নাম্বাৰ বিটো কিয় হ'বগৈ বি নাম্বাৰ অপশ্যনটো হ'বগৈ আমাৰ ডি নম্বৰটো হ'ব ঠিক আছে অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত কৈছে কি যে চাওক আপোনাৰ দা এফ চি চা অফ এ পইণ্ট ইজ পজিটিভ এফ চিচাটো পজিটিভ হ'লে তেনেহ'লে আমাক কোনটো কোনটো কোৱাৰডেনটত হ'ব খুজিছে এতিয়া আমি চাবলৈ যাওঁ এফ চি চা পজিটিভ এইটো চাওক ফাৰ্ষ্ট কোৱাৰডেণ্টত কি হয় পজিটিভ পজিটিভ হয় ইয়াত হয় নিগেটিভ পজিটিভ হ'ব ইয়াত নিগেটিভ নিগেটিভ হয় ইয়াত সি কি হয় পজিটিভ নিগেটিভ হয় এফ চিজাৰটো পজিটিভ হৈছে এফ চিজাৰ মিনছ এক্স ভেলু এক্স ভেলু পজিটিভ ক'ত হয় এইটো তাতহে হৈছে এইটোতো নিগেটিভহে হৈছে চ' কি হ'ব ফাৰ্ষ্ট এণ্ড ফ'ৰ্থ ফাৰ্ষ্ট হেণ্ড ফ'ৰ্থ ক'ত আছে অপচন নাম্বাৰ ডি টো আছে চাওক ফ'ৰ্থ হেণ্ড ফাৰ্ষ্ট ফ'ৰ্ডেই আছে অ'কে বুজি পাইছোঁ অপশ্যন নম্বৰ ডিটো শুদ্ধ হ'ব আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ এই লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলছ ইজ দ্য ফ্ৰম এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুল জিৰ' ৱেৰ ইট লিনিয়াৰ ইকুৱেশ্যন অফ টু ভেৰিয়েবলছ বুলি কোৱাৰ লগে লগে কি হ'বগৈ এক্সৰ ভেলুটো কেতিয়াও জিৰ' হ'ব নোৱাৰিব ৱাই ভেলু কেতিয়াও জিৰ' হ'ব নোৱাৰিব চিটোলৈ আমাৰ মেটাৰ নাই ঠিক আছে তে এতিয়া ছা এটো কি হ'ব লাগিব নট ইকুলটো জিৰ' বি টো নট ইকেলটো জিৰ' হ'ব লাগিব ইয়াত ছাকশ্যন ক'ত আছে অপশ্যন নাম্বাৰ ডিট আছে এ নট ইকেলটো জিৰ' বি নট ইকুলটো জিৰ' অ'কে নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ দ্য গ্ৰাফ অফ দ্য লিনিয়াৰ ইকুৱ টু এক্স মাইনাছ ৱাই ইকুৱেল টু ফ'ৰ কাট এক্স এক্সেছ এট সুধিছে এক্স এক্সেছ বুলি কোৱাৰ লগে লগে কি হ'বগৈ বস্তুটো আমাৰ ৱাই ভেলুটো জিৰ' হ'ব ৱাই ভেল্যুটো জিৰ' হ'লে ইয়াত চাইছোঁ ৱাই ভেলু জিৰ' হোৱা ভেলু কোন কোন আছে চিটো নহ'ব ডিটো নহ'বই এতিয়া থাকি গ'ল কোনটো এই দুটা থাকিলে এই দুটা কোনটো ভেলু বঢ়ালে ফ'ৰ হ'ব যদি মই এইটো বহাওঁ কি হ'ব একশ টকা যদি কিয় হ'ব টু বহালে কিয় হ'ব টু টু যে ফ'ৰ হয়নে তেতিয়া অপশ্যন নম্বৰ কেৱল এইটো শুদ্ধ হ'ব এক নম্বৰটো শুদ্ধ হ'ব হ'ল নেক্সট কুৱেশ্যন আমাৰ আগুৱাই টুৱেণ্টি ফ'ৰ নম্বৰটো ইফ এ লিনিয়াৰ ইকুৱেশ্যন হেজ এড ছলিউচন মাইনাছ টু জিৰ' টু জিৰ' জিৰ' টু মাইনাছ টু দেন ইজ ইট ইজ দ্য ফৰ্ম সুধিছে অ'কে এতিয়া এই পইণ্টকেইটাই মানে কোনটো ইকুৱেশ্যন চেটিছফাইড কৰিছে সুধিছে যদি মই এ টো চাবলৈ যাওঁ চাওক ৱাই মাইনাছ এক্স আছে যদি মই এইটো বঢ়াবলৈ যাওঁ কিয় নহ'বগৈ মাইনাছ টু প্লাছ টু ইকুৱেল টু হৈ গ'ল জিৰ' ই চেটিছফাইড হৈছে যে জিৰ' বঢ়াবলৈ যাওঁ জিৰ' প্লাছ মাইনাছ জিৰ' তেতিয়াও সি জিৰ' ছেটিছফাইড হৈছে নেক্সট চাওকচোন যদি মাইনাছ টু মাইনাছ টু বঢ়াবলৈ যাওঁ তেতিয়া কি হ'বগৈ মাইনাছ ফ'ৰহে হ'ব ই জিৰ' নোলালে চ' ই নহ'ব অপশ্যন নাম্বাৰ এটো নহয় তে আমি যদি বিটো চাবলৈ যাওঁ কি হ'বগৈ চাওক এক্স প্লাছ হয় যদি মই দুটা যোগ কৰি কিনা হ'বগৈ জিৰ' হ'ব দুটা যোগ কেনে হ'ব জিৰ' হ'ব দুটা যোগ কৰি কিনে হ'ব জিৰ' হ'ব তে অপশ্যন নাম্বাৰ বি ইজ ৰাইট আনচাৰ ঠিক আছে আমি নেক্সট কুৱেশ্যনলৈ মই আগবাঢ়িছোঁ দা ইকুৱেশ্যন ৱাই কেল টু ফাইভ ইন টু ভেৰিয়েবলছ কেন বি ৰিটাৰ্ণ খুলিছে যদি ৱাই কেল টু ফাইভ হয় তেনেহ'লে আমি এতিয়া কোনটো ইয়াত ইকুৱেচন হ'ব খুজিছোঁ এতিয়া চাওক যদি মই চাবলৈ যাওঁ ইয়াত তাক কি হ'বগৈ এক্স একেল টু জিৰ' বহাই যদি চাওঁ ৱাই ভেল টু ফাইভ বঢ়াওঁতে কি হ'বগৈ তাক ই হোৱা চান্স এটা আছে হয়নে কথাটো তে নেক্সট যদি মই চাবলৈ যাওঁ তে আপোনাৰ কি হ'বগৈ ইয়াত এটা বস্তু চাওক এক্সৰ লগত কি আছে ওৱান লাগি আছে কিন্তু এক্সৰ লগত কি হ'ব জিৰ' হ'ব লাগিছিলে না চ' নহ'ব কেন বি ৰিটাৰ্ণ এছ ৱাই ক'ল কাৰণ ইয়াকহে বনাব দিছে চ' ই নহ'ব মানে তে কোনটো হ'ব এতিয়া চাওক ইয়াক যদি মই বনাবলৈ যাওঁ তে কি হ'বগৈ অপশ্যন নাম্বাৰ ডিটো শুদ্ধ হ'ব এক্সৰ লগত জিৰ'টো আছে তে ৱাই ক'লো কিমান হ'ব ফাইভ হৈ যাব হয়নে কথাটো এই প্ৰশ্নটো জিৰ' হৈ গ'ল তে কি থাকিলেগৈ ৱাই গ'ল ওৱাই তে ৱাই হৈ আহি গ'ল এইটো ফাইভ আহি গ'ল বুজি পালে ন কথাটো মিলি গ'ল বাট পিছৰ বাকীকেইটা কি হয় যায় নিমিলে জানানেনে এতিয়া চাওক ৱাইটো যদি জিৰ' হৈ যায় ই যদি জিৰ' হৈ যায় তেতিয়া এক্স ইক'লো কেনে হ'ব ফাইভেই হ'ব ই হ'ব নোৱাৰে তাৰ ইয়াত কি হৈ যাব এই নম্বৰটোত কি হৈ যায় ইয়াত হ'ব চাওক এক্সৰ লগত ৱাই ওৱান লাগি আছে ৱাইৰ লগত ওৱান লাগিছে এক্স প্লাছ ৱাই কৰিলে ফাইভ হৈ আছে এইটোতো গোটেইটো জিৰ' ক'লো ফাইভ হৈ আছে অপশ্যন নম্বৰ কি কৰিব ডিটো শুদ্ধ হ'ব অ'কে নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ এনি পইণ্ট অন দ্য লাইন ৱাই ইকুল টু মাইনাছ এক্স ইউজ এ অফা অৱ দ্য ফৰ্ম খুজিছে এইটো যদি চাবলৈ যাওঁ কি হ'ব ৱাই কেলটো মাইনাছ এক্স আছে মানে ৱাই ভেলুটো কি হ'বগৈ মাইনা যদি না পজিটিভৰ হয় এক্সৰ ভেলুটো কি হৈ যাব নিগেটিভৰ হৈ যাব এতিয়া ধৰি লওক চাওক মই ৱাই ভেলুটো এ বহালোঁ এতিয়া এক্সৰ ভেল্যু কেনে হ'ব মাইনাছ এটা লৈ আহকচোন এক্স একেলু কেনে হ'বগৈ মাইনাছ এ হ'ব হয়নে কথাটো এতিয়া মাইনাছ এ এ ক'ত আছে অপশ্যন নম্বৰ বিত আছে অপচন নাম্বাৰ বি শুদ্ধ অ'কে আমি নেক্সট কুৱেশ্যনটো মই আগবাঢ়িলোঁ এইটো কৈছে কি টু লাইন এ বি এন চি ডি ইণ্টাৰচেক্ট এট অ' অ'কে মই কি কৰিলোঁ দুটা লাইন ড্ৰ কৰিলোঁ ইয়াত কটা কাটি কৰিলোঁ এতিয়া চাব ইয়াত কৈছে কি যে এ অ' চি ধৰি লওক মই নাম দিলোঁ এ এ কে অ' এইটো হৈ গ'ল কি এইটো হৈ গ'ল চি এইটো হৈ গ'ল কিয়ন হৈ গ'ল ডি হৈ গ'ল ঠিক আছে ইয়াত কৈছে এ অ' চি মানে এ অ' চি এটো চি অ' বি চি অ' বি এটো আৰু বি অ' ডি মানে এইটো হৈছে এই তিনিটা যোগ কৰিলে কিন্তু টু চেভেণ্টি হৈছে তেনেহ'লে আমাক এটো আমাক উলিয়াব দিছে এতিয়া এইটো আমি কেনেকৈ উলিয়াম গোটেইটো আমি কিমান জানো থ্ৰী ছিক্সটি বুলি জানো থ্ৰী ছিক্সটি মানে টু ছেভেণ্টি মাইনাছ কৰি গোটেই কেন ওলাব নাইণ্টি ডিগ্ৰী হ'ব ন তে অপশ্যন নম্বৰ কি হ'বগৈ চি টো সূত্ৰ হ'ব অ'কে নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ আগবাঢ়ি ল'ম কৈছে কি ইন দ্য এডজাষ্টেণ্ট ফিগাৰ এ বি পেৰেল টু চি দি তেনেহ'লে আপোনাৰ কি হ'বগৈ এক্সৰ ভিতৰত উলিয়াব দিছে এতিয়া চাওক ই যদি এক্স টু ওলায় তেনেহ'লে ই এংগলটো কেন হ'বগৈ ওৱান এইট্টি মাইনাছ এক্স হ'বনে বাৰু কিয় হ'ব কাৰণ কিহঁত এটা কি হৈ আছে এডজাছ এন এংগল লিনিয়াৰ প্ৰেয়াৰ এডজাছন এংগল বুলি ক'লে ওৱান টি ডিগ্ৰী নহ'ব লিনিয়াৰ প্ৰেয়াৰ বুলি ক'লে ওৱান এইটি ডিগ্ৰী হ'ব ইৱ ই কি হৈ আছে লিনিয়াৰ প্ৰেয়াৰ হৈ আছে চ' ই কি হ'বগৈ ওৱান এইট্টি মাইনাছ এক্স হ'ব তে ওৱান এইট্টি এক্স মাইনাছ যদি হয় তে এতিয়া এইটো এংগলৰ লগত এইটো এংগল কি হয় কৰেচপণ্ডিং এংগলছ মানে অনুৰূপ কোন অনুৰূপ কোন বুলি সদায় কি হয় সমান হয় তে এতিয়া আমি কি দেখিব পাৰোঁ যদি অনুৰোধ কোনোবাইন হয় তে ওৱান টুৱেণ্টি প্লাছ এক্স ইকুৱেল টু কেন হ'বগৈ ওৱান এইট্টি মাইনাছ এক্স লিখিব পাৰোঁ তেতিয়া এক্সটো ফেলে লৈ আহিবচোন কেনে হ'ব টু এক্স হৈ গ'ল ওৱান টুৱেণ্টি ফিলাই লৈ গ'লে কেনেকুৱাগৈ ছিক্সটি হ'ব এতিয়া এক্সিকলো কেনে হ'বগৈ থাৰ্টি হ'ব বুজি পাইছোঁ কথাটো হয়নে তে অপশ্যন নম্বৰ কি হ'বগৈ বি টো সূত্ৰ হ'ব অপশ্যন নম্বৰ বি ই ৰাইট এনচাৰ টুৱেণ্টি এইট নম্বৰ কুৱেশ্যনটো অ'কে আমি নেক্সট কুৱেশ্যনত আগবাঢ়িছোঁ নিম্ন লিখি কনচিডাৰ দ্য ফলয়িং ষ্টেটমেণ্ট বুলি সুধিছে এটাই চাব হুৱেন টু ষ্টেট লাইন ইণ্টাৰচেক্টেড দুটা ষ্টেট লাইন কি হৈ আছে ইণ্টাৰচেক্ট কৰিছে এনেকৈ অ'কে তাৰ কাৰণে হৈছে এডজাচেণ্ট এংগলছ আৰ কমপ্লিমেণ্টেৰী এডজাছেণ্ট এংগলছ আৰু যদি এডজাষ্টেণ্ড এংগল যদি এই দুটা কোনো যদি নাইনটি ডিগ্ৰী হয় তেনেহ'লে এই দুটা কোনো কি হ'ব নাইণ্টি ডিগ্ৰী হ'বগৈ লাগিব হয়নে তে নাইনটি ডিগ্ৰী হ'লে ই হ'ব নোৱাৰে চ' অপশ্যন নাম্বাৰ ওৱানটো ভুল ঠিক আছে ছেকেণ্ডটোলৈ আহিলোঁ এডজাছেণ্ট এংগলছ আৰ চাপ্লিমেণ্টেৰী তে এই দুটাই কোনো ওৱান এইট্টি ডিগ্ৰী হ'ব পাৰে তেতিয়াহে বিশ্বকেইটা ওৱান এইট্টি ডিগ্ৰী হ'ব পাৰে ই হোৱাৰ চান্স এটা আছে ধৰি লৈছোঁ নেক্সট অপ'জিত এংগলছ আৰ ইকুৱেল য়েছ অপ'জিট এংগলছ আৰু ইকুৱেল এইটোৰ লগত এইটো এংগল অপ'জিট হয় চ' ই কি হ'বগৈ ইকুৱেল হ'বই নেক্সট হৈছে যে অপ'জিট এংগলছ আৰু ছাপ্লিমেণ্টেৰী তে এইটো লগত এইটো প্লাছ কৰি চাপ্লিমেণ্টেৰী নহ'বওতো নহ'ব কিহৰ কাৰণে নহ'ব চাওক ছাপ্লিমেণ্টেৰী হৈছে যে ছাৰ মোক টু এংগলছ ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী দুটা এংগল যোগ কৰিলে ওৱান এইট্টি ডিগ্ৰী হ'ব তে এতিয়া এই দুটাকোন যদি ওৱান এইট্টি ডিগ্ৰী হ'বলৈ হয় ইয়াতে একদম ফ্লেট থাকিব লাগিবতো তেতিয়াহে ওৱান এইট্টি ওৱান ওৱান এইট্টি হ'বগৈ চ' কি হ'বগৈ এইটো হোৱা চান্সটো একেবাৰে নাইকিয়া তে চিক্স কি কাৰণে কি হ'বগৈ অপশ্যন নাম্বাৰ আমাক কোনটো শুদ্ধ হৈছে তিনিটো আৰু দুইটো শুদ্ধ হৈছে তিনি আৰু দুইটো ক'ত আছে আমি যদি চাবলৈ যাওঁ তে কি হৈছে তিনি আৰু দুই অপচন নাম্বাৰ বিত আছে অপচন নাম্বাৰ বি টো শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ টিভি এ বি চিত থ্ৰী ৰুটে ছৰি এংগলে ইকুৱেল টু ফ'ৰ এংগল বি ইকুৱেল টু ছিক্স এংগলছে ৰেচিঅ'টো আমাক সুধিছে এ বি চিটো আমাক উলিয়াব দিছে একদম চিম্পুল কথাটো কেনেকুৱা চাব আমি যদি ইয়াত চাবলৈ যাওঁ ইয়াত কি আছে থ্ৰী ফ'ৰ ছিক্স থ্ৰী ফ'ৰ ছিক্সৰ এল চি এম কিমান টুৱেলভ টুৱেলভে ডিভাইড কৰি দিয়কচোন যদি মই টুৱেলভে ডিভাইড কৰি দিব লগা হয় তে ডিভাইড কৰি দিলে কি হৈ যাবগৈ তে তিনিয়ে বাৰ কাটিলে কেনে হ'ব চাৰি হ'ব মানে কি হ'বগৈ এইবাৰ কেনে হ'ব ফ'ৰ চাৰিয়ে কাটিলে কেনে হ'বগৈ তিনিবাৰ হ'ব তে বি বাৰ কেনে হ'বগৈ থ্ৰী হ'ব চি কেনে হ'বগৈ টু হ'ব হয়নে তে ফ'ৰ ইজ টু থ্ৰী ইজ টু টু হ'ব ঠিক আছে তে অপশ্যন নাম্বাৰ কি হ'বগৈ অপচন নাম্বাৰ চি টু শুদ্ধ হ'ব ফ'ৰ ইজ টু থ্ৰী ইজ টু টু অ'কে আমি নেক্সট কুৱেশ্যনটো আগবাঢ়িছোঁ অপচন নাম্বাৰ কি হ'ব ইয়াত চি টু সূত্ৰ হ'ব ঠিক আছে নেক্সট কুৱেশ্যনটো আগবাঢ়িলোঁ ইয়াত কৈছে চাওক এ ইজ টু বিকুৱ ইজ টু বিজ টু চি চৰি এ অ অ' বি ইজ টু বি অ' বি অ' চি থ্ৰী ইজ টু ফ'ৰ বুলি কৈছে এতিয়া চাব এ অ' চি টো নাই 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 নাইনটি ডিগ্ৰী বুলি কৈছে এই গোটেই এংগলটো নাইণ্টি ডিগ্ৰী বুলি ওৱান নাইণ্টি বুলি কৈ দিছে আৰু ইহঁতৰ ৰেচিঅ'টো কেনে দিছে থ্ৰী ইজ টু ফ'ৰ দিছে তিনি চাইজলৈকে হ'বগৈ ছেভেন ছেভেন এক্স হ'ব তে চেভেন এক্স যদি হয় তে চাওক থ্ৰী এক্স ইয়াক কেনে হ'বগৈ থ্ৰী এক্স ই কে নহ'বগৈ ফ'ৰ এক্স হ'ব হয়নে এতিয়া চাব যদি মই কৰিবলৈ যাওঁ কি নহ'বগৈ যোগ কৰিলে ছেভেন হ'ব হয়নে হ'ব আমি এক্সপ্ট নকৰিব বাৰু আমি বেলেগ এটা চিন্তা কৰি চাম বাৰু তিনি চাৰি গ'লে কেনেকুৱা ছেভেন হ'ব এতিয়া চাব হা মই প্ৰথমবাৰ কৰি দিছোঁ এই কৈছো কি বা জানানেনে তিনি আৰু চাৰি আছে নহয় যোগ কৰি দিছোঁ কেনে হ'বগৈ চেভেন হ'ব হয় তে চেভেন অ'কে এতিয়া আমাক কি উলিয়াব দিছে বি অ' চি উলিয়াব দিছে বি অ' চি উলিয়াব দিছে হয়নে তে এই বি অ' চি টো কিমান আছে ফ'ৰ আছে ফ'ৰ লিখি লওঁ হৈ গ'ল ইণ্টো কাক ইনটো কৰিম ডাঙৰ এংগলটোৰ পৰা কৰিম ওৱান ওৱান নাইন ছেভেনে কাটকচন কিয় হ'বগৈ সোতৰ হ'ব সোতৰ চাইগুণ কিমান সাত চাইগুণ আঠাইছৰ আঠ দুই ছিক্সটি এইট বুজি পাইছোঁ তে অপশ্যন নাম্বাৰ এ টো শুদ্ধ হ'ব অপশ্যন নাম্বাৰ এ টো শুদ্ধ হ'ব ছিক্সটি এইট অ'কে আমি নেক্সট কুৱেশ্যনটো আগবাঢ়িলোঁ থাৰ্টি টু নম্বৰ কুৱেশ্যন দে ইফ এ লাইনছ এং লাইনছ এ ইফ এংগলছ উইথ মেজাৰ এক্স এণ্ড ৱাই ফ্ৰম এ কমপ্লিমেণ্টেৰী পেয়াৰ দেন উইথ আ দ্য ফলয়িং মেজাৰ উইল ফ্ৰম এ ছাপ্লিমেণ্টেৰী পেয়াৰ বুলি সুধিছে এতিয়া কথাটো কেনেকুৱা ইহঁতক যোগ কৰিলে কমপ্লিমেণ্টেৰী পেয়াৰ বুলি কৈছে মানে ইহঁতক এক্স প্লাছ ৱাই ক'লে কেনে হ'বগৈ নাইণ্টি ডিগ্ৰী হয় আৰু কোনকেইটাই যোগ কৰিলে আমি এশ আশী ডিগ্ৰী পাম সেইটো সুধিছে এতিয়া চাওক যদি বা প্ৰথমটো চাবলৈ যাওঁ তেতিয়া এতিয়া মই যোগ কৰোঁ তে কেনে হ'ব এক্স প্লাছ ৱাই ক'লে কেনে হ'ব নাইণ্টি ডিগ্ৰীটো অলৰেডি হৈ আছে আৰু ফৰ্টি ছেভেনৰ লগত ফৰ্টি থ্ৰী প্লাছ ক'লে কেনে হ'ব নাইণ্টি ডিগ্ৰী হ'ব তেতিয়া নাই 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 নাইটি প্লাছ নাইণ্টি কেনে হ'বগৈ ওৱান এইট্টি হয়নে ওৱান এইট্টি হৈ গ'ল এতিয়া অপশ্যন নাম্বাৰ এটোৱে সুধোঁ বা কিছুমান চাব দৰকাৰ নাই এটা আনচাৰ ওলালেই যেতিয়া আমাৰ চ' অপশ্যন নাম্বাৰ এটো সূত্ৰ হ'ব তথাপিও যদি আমি চাবলৈ বিচাৰোঁ চাবচোন আপোনাক যদি আমি এটা যোগ কৰিবলৈ যাওঁ তে এই টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰী কটা যাব মাইনাছৰ আছে প্লাছত আছে এক্স প্লাছ হয় কিবা নাইণ্টি দি চ' ই হ'বই নোৱাৰে ইটোলৈ যদি আহোঁ তে এক্স প্লাছ হয় কেনে হ'ব নাইণ্টি ডিগ্ৰী হ'ব মাইনাছ ফৰ্টি থ্ৰী মাইনাছ ফৰ্টি চেভেন মাইনা মাইনাছ নাইণ্টি চ' জিৰ' হৈ গ'ল আৰু এইটো যে ন' চাৰ্জ পেয়াৰ অফ পচিবল তেতিয়া হ'ব নোৱাৰে কাৰণে এইটোত আমাৰ অপশ্যন ওলাই আছে না অ'কে নেক্সট থাৰ্টি থ্ৰী নম্বৰ কুৱেশ্যনটো লাগবা হেৰি ল' এণ্ড এক্সটাৰিঅ' এংগল এক্সটাৰিঅ' এংগল এটা ট্ৰেংগুল ধৰি ল'লোঁ মই ইয়াত হৈ গ'ল এক্সটাৰিঅ' এংগলটো কেনে বুলি কৈছে ওৱান জিৰ' ফাইভ বুলি কৈছে তে ইয়াত কৈছে কি যে অপ'জিত দা এংগলছ আৰ ইকুৱেল মানে ইহঁতৰ অপজিট ইণ্টাৰ এংগলটো ইকুৱেল হ'ব তেনেহ'লে ওৱান জিৰ' ফাইভটো উলিয়াব দিছে এই চাওক ই যদি ওৱান জিৰ' ফাইভটো হয় তেনেহ'লে এইটো আমি কি জানো যে এক্সটেৰিঅ' এংগল ইজ ইকুৱেল টু ছাম অফ ইণ্টাৰ এংগলছ মানে বহী কোনটো কি হয় দূৰৱৰ্তী অন্ত কোন দুটা যুগ পালে অকণমান এক্স আৰু এক্সট্ৰা ধৰি লওঁ এক্স প্লাছ এক্স ইকুৱেলটো কেনে হ'ব ওৱান জিৰ' ফাইভ হ'ব এতিয়া টু এক্সিকলটো যদি ওৱান জিৰ' ফাইভ হয় এতিয়া এক্সিকলটো কেনেহ'ব দুই হৰণ কৰি দিয়কচোন কেনে হ'বগৈ আপোনাৰ ফাইভ আৰু কেনে হ'ব ফিফটি টু পইণ্ট অ'কে ওৱান জিৰ' ফাইভ যদি হয় এতিয়া কেনে হ'বগৈ আপোনাৰ বিশেষকৈ ফিফ্টি টু পইণ্ট ফাইভ হ'ব হয়নে দুই ডিফাইড কৰি দিয়াৰ পিছত অ'কে এতিয়া কি হ'বগৈ অপশ্যনটো চাওক অপশ্যন আছে কিমান ডি টু শুদ্ধ হ'ব অ'কে নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ ইয়াত কৈছে চাওক এ বি চি ডি ই এফ এ বি পে ইকুৱেল টু এফ ডি বুলি কৈছে আমাৰ ত্ৰিভুজুটা আঁকি লওঁ চাওক আঁকি ল'লোঁ এনেকৈ কি লিখিলোঁ মই এ বি লিখিলোঁ এফ এছ চি লিখিলোঁ ইয়াত লিখিছে চাওক এ বি টু এফ ডি লগত ইকুৱেল এংগল এ টু ডি লগত ইকুৱেল ডি টু মোৰ ওপৰত লিখিলোঁ এফটো তলত লিখিলোঁ সেইখিনি লিখিলোঁ মই কি বুলি ই বুলি লিখিলোঁ ইয়াৰ হৈছে এছ এ এছৰ কাৰণে ই কনগ্ৰেণ্ট হৈ আছে এইটোৰ লগত এইটো আমাক ইকুৱেল দিয়া আছে এইটোৰ লগত আমাৰ এইটো ইকুৱেল আছে চাওক এছ এ এচ বুলি ক'লে কি আছিলে যে দুটা বাহুৰ মাজৰ বিটুইন এংগলছটো ইকুৱেল হয় তো ইয়াতে বিটুইন এঙ্গুয়েজ হবলে হলে কেউ এ এসি আর এফ ডি হো লাগবে না তো এসি আর এফ ডি কত আছে অপশন নাম্বার এ কল টু এফ ডি এ সি ইল টু এফ ডি ও এফ ডি নহয় ই ডি তো ইডি কত আছে অপশন নম্বর বি হবো হয়নি কথা তো ওকে নেক্সট কুয়েশন আগবাড়ি ইয়াত কি আছে স সি আপোনাৰ কনকুৰেন ট্ৰেংগুল এফ ডি ই বুলি দিছে সৰ্বসম বুলি আমাক কৈ দিছে এতিয়া সৰ্বসম বুলি ক'ব লগা চাওকচোন এটো কাৰ লগত মিলি আছে এফৰ লগত মিলি আছে বিটো কাৰ লগত মিলি আছে ডি লগত মিলি আছে চি টো কাৰ লগত মিলি আছে ই লগত মিলি আছে এ বি যদি ফাইভ চেণ্টিমিটাৰ হয় তেতিয়া এ বি যদি হ'ব লাগে কেনেকৈ এফ ডি হ'ব লাগিব এফ ডি বা ডি কেনে ফাইভ চেণ্টিমিটাৰ হ'ব লাগিব হয় নেক্সট এংগুল বি এৰি দিয়া আছে কেমেণ্ট ফৰ্টি ডিগ্ৰী তেতিয়া বিং এংগুল বি যদি ফৰ্টি ডিগ্ৰী হয় এংগুল কি হ'ব ডিটো হ'ব লাগিব এংগুল ডি হৈ যাব ফৰ্টি ডিগ্ৰী তাৰপিছত এংগুল কি হবগৈ ই হব ই হব কিমান ডিগ্রি ছিক্সটি ডিগ্ৰী হব কাৰণ ইটো ইটো কাৰ লগত মিলিব মিলি লগত মিলি আছে নয় নহয় এংগুল এফটো মিলিব এফ কারত মিলি এঙ্গল এরকম মিলি সিক্সটি ডিগ্রি এটা আমি ইয়াত চাওকচোন আমি হবগৈ আমি চাবলৈ যাওঁ তো আমাৰ এংগুল ই ছিক্সটি ডিগ্ৰী এফ সিক্স ডিগ্ৰী থাকলে কোন আছে গে অপশন নাম্বার কি হবগে লগত কোন মিলি আছে এফ মিলি আছে এফ ছিক্সটি ইয়াত যদি চাবলৈ যাওঁ এতিয়া এতিয়া এটা ই যদি ছিক্সটি ডিগ্ৰী ছিক্সটি ডিগ্রি হৈ যায় অঁ চৰি এইট্টি ডিগ্ৰী হৈ যায় তেতিয়াহ'লে আমাৰ ইটো কেনে হ'বগৈ এংগল চি কেন হ'ব মই এবাৰ প্ৰথমবাৰৰ পৰা বুজাই দিছোঁ চাওক একদম চিম্পুল চাওক অকণ কনফিউজন হৈ যোৱা নিচিনা হৈ গ'ল অ'কে প্ৰথমবাৰ কৈছোঁ প্ৰথমতে এ আছে ইয়াত কি হ'বগৈ এফ আছে মানে এংগুল এৰ লগত কোন হ'বগৈ এংগুল এফ টু ইকুৱেল হ'ব কিমান ডিগ্ৰী এইট্টি ডিগ্ৰী বুলি আমাক কৈ দিছে অ'কে বি ৰত কোন মিলি আছে ডি মিলি আছে বি ৰত কোন হ'বগৈ এংগল ডি হ'ব কিমান ডিগ্ৰী হৈ আছে ফৰ্টি ডিগ্ৰী হৈ আছে অ'কে নেক্সট এংগল চিৰ লগত কোন হ'বগৈ এংগুল ই হ'ব এংগুল চিৰ লগত কোন হ'বগৈ এংগুল ই হ'ব চাওক চিটো আমি নাজানো কিন্তু আমি এ আৰু বি কে জানো এইট্টি আৰু ফ'ৰ্টি জানো নাজানো এতিয়া এই দুটা যোগ কৰি মই ওৱান টিভাৰ মেনেজ কৰি দিওঁ তেতিয়া কেনে হ'লেগৈ চিটো পাই যাওঁ তেতিয়া ছিক্সটো কেনে হ'বগৈ ছিক্সটি ডিগ্ৰী হ'ব এতিয়া প্ৰথম অপক্ষতা আগে লৈ চাওকচোন ইয়াত কোনটো ধৰি লওক হেৰি হৈ আছে মিলি আছে আমি কোৱা মতে এফ টু ছিক্সটি ডিগ্ৰী বুলি কৈছে কাৰণ এফ টু এইট্টি ডিগ্ৰী হয় এফ ছিক্সটি ডিগ্ৰী এইটো এফ এইটি হ'লে হয় নহয় এফ ডি টু ফ'ৰ্টি ডিগ্ৰী হয় ই টু ছিক্সটি ডিগ্ৰী মানে আমাৰ এই দুটা অপশ্যন ভুল এতিয়া কোন হ'বগৈ অপশ্যন বি আৰু ডিটো হোৱাৰ আমাৰ চান্স আছে চ' এইটো আমি কি কৰি গ'ল ৰাইট পাই গ'লোঁ এতিয়া আমি কি চাব লাগিব আমি এ চাইডটো চাম হয়নে এই চাইডটো চাবলৈ হ'লে আমি এতিয়া চাওঁ কথাটো আমি ইয়ালৈ আহি গ'লোঁ আকৌ আকৌ আগৰ কুৱেশ্যনটো লৈ আহিলোঁ ইয়াত কি দিছে চ' এ বি ফাইভ শ্ৰেণীৰ দিয়া হৈ আছে এ মানে কি আছিলে এ মানে আছিলে ডি বি মানে কিমান আছিলে অঁ এ এ মানে কি আছিলে এ মানে আছিলে এফ হয়নে বি মানে কি আছিলে বি মানে আছিলে কিমান ডি এফ ডি এফ ডি কাৰণ ফাইভ শ্ৰেণী এ চাওকচোন এফ ডি ফাইভ শ্ৰেণীৰ ক'ত আছে তেওঁ অপশ্যন নম্বৰ কি কয় বি টো হ'ব তাত ডি এফ এ ক'লে ফাইভ চিনেমাৰ বুলি কৈছে তেওঁ অপশ্যন নাম্বাৰ কি হ'বগৈ বিটো শুদ্ধ হ'ব বুজি পাইছোঁ কথাটো অকে নেক্সট কুৱেশ্যন আগবাঢ়িলোঁ উইচ অৰ্ট এ ফ'ল'ই ইজ নট ৱেল ডিফাইন কনগুৰেটছ ৰোল কনকুৰেটছ ৰোলটো আমাৰ চাওক এছ এ এছ এইটো ৰোল আছে এছ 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 বাহু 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 এইটো ৰুলচ আছে এ এছ এ বাহু কোন বাহু কোন আছে এইটো আমাৰ নাইকিয়া এইটো সেইটো চিমিলাৰিটি ৰুলহে হয় চ' এংগল এংগল এংগলটো চ' অপশ্যন নাম্বাৰ কি হ'ব চিটো শুদ্ধ হ'ব যিটো ইয়ে কনক্ৰেটছ ৰোলত নপৰে অ'কে নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ এ বি চি ত্ৰিভুজ এটা দিয়া হৈ আছে এ বি চি আমি ত্ৰিভুজ এটা আঁকি ল'লোঁ এ বি চি তাক কৈছে বি চি ইকুৱেল টু এ বি বুলি কৈছে মানে এইটোৰ লগত এইটো বাহু ইকুৱেল বাহু যদি ইকুৱেল হয় তেনেহ'লে কি হ'ব এইটো এংগল ইকুৱেল হৈ যাব তে বি কেন বুলি কৈছে এইট্টি বুলি কৈছে ই যদি এইট্টি ডিগ্ৰী হৈ যায় তে এইটো কোন হ'ব সমান কোন হ'ব ট'টেল কিমান হয় ত্ৰিভুজৰ কোনো সমষ্টি ওৱান এইট্টি ডিগ্ৰী হয় তেয়াৰ এইটো এইট্টি হৈ আছে মাইনাছ কৰি দিয়কচোন কেনে হ'ব এইটো যোগ কৰিলে ফিফটি হ'ব হাণ্ড্ৰেড হ'ব হাণ্ড্ৰেডত এটা ভাগ কৰিলে সমানে ফিফটি হ'ব তেতিয়া অপশ্যন নম্বৰ কি হ'বগৈ অপশ্যন নাম্বাৰ চি টো শুদ্ধ হ'ব চি অ'কে আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ ইফ ওৱান এংগলছ অফ এ ট্ৰেংগল ইজ ইকুৱেল টু দ্য চাম অফ দ্য আদাৰ টু এংগলছ এতিয়া চাওক এটা ত্ৰিভুজত কি হৈছেগৈ এটা এংগলটো বাকী দুটা এংগলৰ চামৰটোৰ সতি সমান মানে যুগটোৰ সতি সমান তে সেইটো হ'বলৈ সদায় চাওক দুটা কোন যদি সমান হ'বলগীয়া হয় তে কোন হ'ব লাগিব হয় সমিবাহো হ'ব নহয় সমকুণ ত্ৰিভুজ হ'ব লাগিব কাৰণ এইটোতো হ'ব নোৱাৰি কোনো কাৰণত হয়নে তে এতিয়া চাওক দুটা সমদিবাহু ডিভুজটো যদি মই চাবলৈ যাওঁ ই যদি থাৰ্টি থাৰ্টি হয় সমান হ'ব পাৰে ছিক্সটি হয় কিন্তু এইটো এইটো কি হ'বগৈ যোগ কৰি এইটো সমান নহয় ছ' সমদিবাহু নহয় কোন হ'ব লাগিব সমকৈ ডিভুজ হ'ব কিহৰ কাৰণে চাই যাব মই দেখাই দিছোঁ যদি মই তাক সমকণ ডিভুজ এটা ড্ৰ কৰোঁ তেতিয়া ই নাইণ্টি ডিগ্ৰী অভিয়াছলি হ'ব লাগিব আৰু আমাক সমান কৰিম বুলি কৈ দিছে তেতিয়া ই ফৰ্টি ফাইভ ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী প্লাছ কৰি নাইণ্টি ডিগ্ৰী হয়নে নহয় হয় ছ' অপচন নাম্বাৰ ডি ইজ ৰাইট আনচাৰ অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ উইচ ছাডাৰ ফলিং ইজ অলৱেজ ট্ৰু বুলি সুধিছে অলৱেজ ট্ৰু বুলি মানে সদায় সত্য সুধিছে এতিয়া চাওক এই পেৰেলগ্ৰাম ইজ এ স্কোৱাৰ এটা যে মই পেৰেলগ্ৰাম ড্ৰ কৰোঁ পেৰেলোগ্ৰামটো কি হৈ আছে এইটো পেৰেলোগামৰ কি হৈছে অপজিট ছাইডছ ইকুৱেল এণ্ড পেৰেলেল হৈ যায় আৰু এংগলছৰ কোনো কথা নাই এতিয়া স্কোৱাৰ হয়নে বুলি সুধিছে এতিয়া স্কোৱাৰ কিয় হ'ব নোৱাৰে কাৰণ স্কোৱাৰ কি হৈ যায় ফ'ৰ ছাইডছৰ ইকুৱেল হয়নে বাট কি হৈ যাব বস্তু এই নাইণ্টি ডিগ্ৰী এংগল হ'ব লাগিব চ' এই পেৰেলগ্ৰামত নহয় চ' অপশ্যন নম্বৰ এটো হ'ব নোৱাৰে অ'কে এই ৰেক্টেংগল ইজ এ পেৰেলগ্ৰাম এটা ৰেক্টেংগল এটা পেৰেলগ্ৰাম হয় নহয় সুধিছে এটা ৰেক্টেংগল যদি মই ড্ৰ কৰোঁ ই কি হ'বগৈ ই পেৰলগাম হয় নহ'ব ই পেৰগ্ৰাম হ'ব পাৰে কিয় কাৰণে চাওক পেৰেলগামৰ কি হৈছে অপজিট ছাইড ছিকুৱেলাইন পেৰেলে ইয়াতো অপজিট ছাইড ছিকুৱেলাইন পেৰেলে হয়নে অপজিট এংগল ছাৰ ইকুৱেল পেৰ'গামৰ ইয়াৰ অপজিট ছাইড ইকুৱেল নাইণ্টি নাইন মিলিছে না হয়নে কথাটো ই হোৱা চান্স এটা আছে হয়নে নেক্সট তুমি চাওঁ হ'ব এই ৰেক্টেংগল ইজ এ স্কোৱাৰ এটা ৰেক্টেংগলটো এটা স্কোৱাৰ হ'ব পাৰে নাই এইটো ৰেক্টেংগল ড্ৰ কৰিলোঁ এতিয়া স্কোৱাৰ কি হ'ব নোৱাৰে কিয় অপজিট ছাইড চিকুৱেল হয় কাৰণ ৰেক স্কোৱাৰ কি হয় ফ'ৰ ছাইড চাৰ ইকুৱেল হয়নে নাইনটি ডিগ্ৰী ইয়াতো হয় স্কোৱাৰ নাইণ্টি ডিগ্ৰী হয় চ' কি হ'বগৈ ই স্কোৱাৰ হ'ব নোৱাৰে কিবা স্কোৱাৰটো কিন্তু ৰেক্টেংগল হয় কিন্তু দেই অ'কে তাৰ কাৰণে এটা বেলেগ এটা ক্লাছ কৰিম বাৰু এইবিলাক কেনেকৈ চিনিব পাৰি অ'কে নেক্সটটো চাওক এই ৰমবাছ ইজ এ ৰেক্টেংগল ৰম্বটো ৰেক্টেংগল হয় নহয় বুজিছে এতিয়া ৰম্বটো যদি মই ড্ৰ কৰোঁ ফ'ৰ ছাইডছ আৰ ইকুৱেল তেতিয়া ইয়াৰ নাই নাই নাইণ্টি ডিগ্ৰী এংগল ফৰ্ম নকৰে নহয় চ' ৰেক্টেংগল কেনেকৈ হ'ব চ' ই হ'ব নোৱাৰে তেতিয়া হ'ব কোনটো একমাত্ৰ কোনটোৱে হ'বগৈ অপশ্যন নাম্বাৰ বি টুৱে হ'ব এই ৰেক্টেংগল ইজ এ পেৰল কাম অ'কে ফ'ৰ্টি মই কুৱেশ্যনটো আগবাঢ়িছোঁ ইফ দ্য পেৰিমিটাৰ অফ পেৰলোগ্ৰাম এ বি চি ডি থাৰ্টি টু চেণ্টিমিটাৰ দিয়া হৈ আছে পেৰলোগ্ৰাম বুলি ক'লে হওক বা ৰেক্টেংগুলে হয় যাক কি হয় আপোনাৰ পেৰিমিটাৰ ফোনতো টু ইন টু টু ইন টু লেন্থ ইনটো ব্ৰেড তে ইয়াত লেথটো কেনে বুলি কয় আপোনাৰ ছেভেন বুলি মই কৈ দিলে তে ব্ৰেডটো আমাৰ কি উলিয়াব লাগিব পেৰিমিটাৰ তোমাৰ এই যে হওক ছেভেন প্লাছ আমি এইটো ধৰি লওক এক্স বুলি জানো এইবাৰ থাৰ্টি টু হ'ব তেতিয়া দুই এখন গ'লে কেনে হ'বগৈ ছেভেন প্লাছ এক্স কেনে হ'বগৈ ছিক্সটিন হ'ব তে চেভেনটো গুচি গ'লে গুচি গ'লে এক্সৰ ভিতৰত কেনে হ'বগৈ নাইন হ'ব হয়নে তে কেনে হ'বগৈ এইটো ছাইডৰ ভিতৰত কেনে হ'বগৈ নাইন চেণ্টিমিটাৰ অপচন নাম্বাৰ কি হ'ব কয় চি টু শুদ্ধ হ'ব নেক্সট কুৱেশ্যন আগবাঢ়িলোঁ দ্য ফিগাৰ ফ্ৰম বাই জইনিং দ্য মিড পইণ্টছ অফ দ্য এডজাচেণ্ট চাইডে অফ কোৱাৰটেল অ'কে এটা চতুৰ্ভোজ এটা এনেকৈ আছে ধৰি লওক এনেকৈ ধৰি লওক মিড পইণ্ট এটা আমি এডজাছনৰ কথা আমি কেনেকৈ কানেক্ট কৰিছোঁ তে কি হ'ব সুধিছে এইটো হৈ যাব আপোনাৰ আপোনাৰ ফৰ্টি ওৱান টু পেৰেল হ'ব সামন্তৰিক এটা হ'ব সামন্তৰিক অপচন নাম্বাৰ কি হ'ব কয় বি টু হ'ব অ'কে নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ দাত টু ড্ৰাইগনেলছ আৰ ইকুৱেল চাওক দুটা ড্ৰাইগনেল ইকুৱেল হোৱা অলনি কোন আছে হয় হয় স্কোৱাৰ হ'ব লাগিব নহ'লে সি কি হ'ব লাগিব ৰেক্টেংগল হ'ব লাগিব কাৰণ তেতিয়া ড্ৰাইগনেলকেইটা সদায় ইকুৱেল হয় বাকী কাৰো নহয় চ' ইয়াত চাওক চাওক কি আছে গৈ অপশ্যনকেইটা অপশ্যনকেইটা চাখ সামন্তৰিক আছে ৰম্বাছ আছে চতুৰ্ভুজ আছে আৰু টেপেজিয়াম আছে ইয়াত চাওক ইয়াত কিন্তু এটাও নহয় আমি আমি জনা মতে হয়নে আমি কি জানো স্কোৱাৰ আৰু ৰেক্টেংল হ'ব লাগে বৰগ আৰু আয়াত হ'ব লাগিছিলে এই জেগা ইয়াত এটাও নহয় শ্ৰমিক কি দিব পাৰোঁ আমি চি অপশ্যনো দিব পাৰোঁ চতুৰ্ভুজ কাৰণ ৰেক্ট এংগলটো চতুৰ্ভোজ হয়নে এই বৰগটো চতুৰ্ভোজ হয় চব অপশ্যন চিটো টিক দিব লাগিব অ'কে নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ ইয়াত কৈছে পি কিউ আৰ এছ এটা কোৱাৰেটেল বুলি কৈছে কোৱাৰেটেল হৈছে এটা চতুৰ্ভোজ যি কোৱিডেল এটা চতুৰ্ভোজ মই ধৰি ললোঁ পি কিউ আৰু আৰ এচ এ কি হৈছে ইণ্টাৰচেক্ট কৰিছে উট পি কিউ আৰ এছ উট ইণ্টাৰচেক্ট কৰিছে অ'কে এতিয়া সুধিছে যে এংগুল পি টু হাণ্ড্ৰেড ডিগ্ৰী এইটো হাণ্ড্ৰেড ডিগ্ৰী কৈছে এতিয়া এংগুল আৰ টু হাণ্ড্ৰেড ডিগ্ৰী অঁ অভিয়াছলি হ'ব কাৰণ কৈ দিছে কথাটো পেৰ'গ্ৰাম বুলি আমাক কৈ দিছে পেৰ'গ্ৰামৰ কি হৈছে অপজিট এংগল ছাৰ ইকুৱেল হয় অপজিট ছাইড চাৰ ইকুৱেল হয় নেক্সট কিউ টো ওৱান এইট্টি ডি অ এইট্টি ডিগ্ৰী হ'ব ই এইট্টি ডিগ্ৰী হ'ব হ'ব কাৰণ এডজাষ্টেণ্ড এংগল চাম কৰিলে কি হয় এংগল পি লগত এংগল কিটো কি হয় এডজাষ্টেণ্ড এংগল চ' কি হ'বগৈ ওৱান এইট্টি ডিগ্ৰী হয় চ' কি হ'বগৈ আপোনাৰ অপচনৰ পৰা এইটো শুদ্ধ হ'ব যেনে লাগিছে আমাৰ অ'কে আমি নেক্সট চাবলৈ যাওঁ পি যদি এইট্টি ফাইভ হয় তেনেহ'লে আৰ টু নাইণ্টি ফাইভ কেনেকৈ হ'ব অপ'জিট এংগল চিকুৱেল হ'ব লাগে তাত বিটো নহয় পি কিউ যে ছেভেন চেণ্টিমিটাৰ আকৌ মই অকণমান ক্লিন কৰি দিছোঁ বাৰু অ'কে পি কিউ দিছে কিমান ছেভেন চেণ্টিমিটাৰ পি কিউটো হ'ল এইটো হ'ল ছেভেন চেণ্টিমিটাৰ তে কিউ আৰটো চেভেন চেণ্টিমিটাৰ আৰ এছটো দিছে কিমান এইট্টি চেণ্টে কেনেকৈ হ'ব কাৰণ পেৰিলোগ্ৰামত কি হয় অপজিট চাইড চিকুৱেল আহে চ' ইও হ'ব নোৱাৰে হয়নে তে অ' পি কেন হৈছে ছিক্সটি ছিক্স পইণ্ট ফাইভ চেণ্টিমিটাৰ অ' পি দিছে কিমান ছিক্স পইণ্ট ফাইভ এইটো হ'ল ছিক্স পইণ্ট ফাইভ তে অ' পি দিছে কিমান আমাৰ ছিক্স পইণ্ট ফাইভ আৰ এছ অ' এইটো হ'ল অ' এইটো হৈছে ছিক্স পইণ্ট ফাইভ দিছে অ' পিটো তেনেহ'লে তে অ' কিউ দিছে আকৌ আপোনাৰ ছিক্স পইণ্ট ফাইভ তে অ' কিউ ছিক্স পইণ্ট ফাইভ কেনেকৈ হ'ব এইটোৰ লগত এইটোহে ই সমান হ'ব কাৰণ পেৰ লগে মোৰ ই বাইচেক কৰে না চ' অপশ্যন নামৰ ডি টো নহয় তে অপশ্যন নাম্বাৰ এটোৱে আমাৰ শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িলোঁ ফৰ্টি ফ'ৰ আৰু ফ'ৰ্টি ফাইভ দুটা কুৱেশ্যনে আছে বাৰু অ'কে ইয়াত চাওঁ কথাটো আমি আগতেই পাইছোঁ এইবিলাকৰ বাখ্যা বুলি আহি যায় আৰু বাক্ষা নহয় বুলি আহে যদি দুটা শুদ্ধ হয় আৰু এটা ডেটৰ সৈতে লিংক হয়গৈ তেনেহ'লে কি হ'ব বাক্সা হয় বুলি কওঁ আৰু যদি শুদ্ধ হয় মিলিং নাথাকে তেনেহ'লে বাখ্যা নহয় বুলি কওঁ অ'কে ইয়াত চাওক কৈছা যে কৈছে দেৰ ইজ ইনফাইনেট নাম্বাৰ অফ লাইনছে উইথ পাছেছ থ্ৰু দ্য পইণ্ট টু থ্ৰী য়েছ এটা পইণ্টৰ মাজেৰে আমি কিন্তু অসংখ্যমিক পইণ্ট আনিব দৰ কৰিব পাৰোঁ চ' ই শুদ্ধ অ'কে নেক্সট কৈছে কি যে এই লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল হেজ ইনফাইনেট মেনিছলিউচন য়েছ এটা দুটা এটা লিনিয়াৰ ইকুৱেশ্যনৰ ইনফাইনেট মেনিচলিউচন আছে এইটো সঁচা কথা ত' এতিয়া কথাটো কেনেকুৱা চাব ইউ সত্য ইউ সত্য বা ইহঁতৰ মাজত কি হৈছে লিংকটো নাই ছ' এইটোৰ লগত আমাৰ কোনো ধৰণৰ ৰিলেশ্যন নাই চ' অপশ্যন নাম্বাৰ কি হ'ব বি টো হ'ব এ আৰু আৰ টু ব্ৰাট আৰ ইজ নট কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ বুজি পাইছোঁ কথাটো নেক্সট ফৰ্টি ফাইভ মানৰ কুৱেশ্যনটো আগবাঢ়িলোঁ টু এডজাষ্ট এন এংগলছ অলৱেজ ফৰ্ম এ লিনিয়াৰ পেয়াৰ কাৰণ এডজাষ্টেণ্ড এংগল কেতিয়াবা লিনিয়াৰ পেয়াৰ নহ'ব পাৰে অঁ য়েছ লিনিয়াৰ পেয়াৰ কেতিয়াবা হয় এতিয়া চাব লিনিয়াৰ পেয়াৰ এইটো লিনিয়াৰ পেয়াৰ হয় এডজাষ্টেণ্ড এংগল হয় বাট এইটোতো এডজাষ্টেণ্ড এংগল ই লিনিয়াৰ পেয়াৰ হয় নেকি চ' ই নহয় চ' ই কি হ'ব অলৱেজ ৱৰ্ডটো যিহেতুকে কৈ দিছে চ' নহ'ব সদায়ে নহয় কেতিয়াবাহে হয় বাই কণ্ডিশ্যন অ'কে চ' অপচন আপৰা কি হ'ব এইটো শুদ্ধ নহয় এইটো শুদ্ধ ন এইটো ভুল ছেকেণ্ড বোলে চাওক ইন এ লিনিয়াৰ পেয়াৰ অফ এংগলছ টু নন কমন আৰ্মছ আৰু অপজিট ৰেচ য়েছ লিনিয়াৰ পেয়াৰ এটা দিয়া হৈ আছে নন কমন আৰ্মছ বুলি কৈছে নন কমন আৰ্মছ বুলি ক'লে কোনটো হ'ব এইটো হ'ব আৰু এইটো হ'ব এনেই অপ'জিট ডাইৰেকশ্যন হৈ আছে অপজিট ডাইৰেকশ্যন হৈ আছে মানে এইটো ওৱান এইট ফৰ্ম কৰি আছে ন হয়নে কথাটো ছ' ই শুদ্ধ প্ৰথমটো ভুল ছেকেণ্ডটো শুদ্ধ এতিয়া কোন হ'বগৈ প্ৰথমটো ভুল ছেকেণ্ডৰ শুদ্ধ অপশ্যন নম্বৰ কি হ'বগৈ ডিটো শুদ্ধ হ'ব অ'কে আমি এইকেইটাই আছিলে আপোনাৰ হাইলাকান্দি ডিষ্ট্ৰিক্টৰ এম চিকিউকেইটা আমি চলিউচন কৰিবলৈ চেষ্টা কৰি লওঁ আমি পিছৰ কইচাখিনি অলপ আমি ডিছকাছ কৰিব ট্ৰাই কৰোঁ আমি কৰিটো ইমান পচিবল নহয় যিহেতুকে আমি ট্ৰাই কৰোঁ যে এক্স কোটো কি আনিছে টু প্লাছ ৰুটথি দিয়া আছে তেওঁলোকে কি কৰিব চাওক এই এইটো আপোনালোকে ওৱান বাই এক্স ৰেচিপলটো কৰি দিয়কচোন ইয়াৰ তেতিয়া ভাবোঁ ওৱান বাই টু প্লাছ ৰুথি আহিবনে ৰুথি ইয়াক কি কৰিব আপোনালোকে ৰেচনলাইজ কৰি দিয়ক ৰেচনলাইজ কৰিলে ওৱান বাই এক্স ভেচুটো পাই যাব একশ ভেচুটো যেতিয়া পাই যাব তেতিয়া আপোনালোকে চাওকচোন কি হ'বগৈ এক্স স্কোৱাৰ মাইনাছ ওৱান বাই এক্স স্কোৱাৰ বুলি কৈছে এতিয়া কি হ'বগৈ এক্স প্লাছ ওৱান বাই এক্স আৰু কেনে আহিব এক্স মাইনাছ ওৱান বাই এক্স আহিব ভেলু পুড কৰি দিব আনচাৰটো পাই যাব অ'কে নেক্সট কুৱেশ্যন আগবেলা উৎপাদক ৰিশ্লেকশ্যন কৰিব ফেক্টৰাইজ কৰিব দিছে টুৱেণ্টি ফাইভ বাই ফ'ৰ এক্স স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ বাই নাইন দিয়া আছে তে হ'বগৈ ফাইভ বাই টু এক্স এটা স্কোৱাৰ মাইনাছ কি হ'বগৈ ৱাই বাই থ্ৰী স্কোৱাৰ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হয়নে তেতিয়া আমি চ'ল্ভ কৰিলেই হ'ল হ'ব নেক্সট কুৱেশ্যন আগবাঢ়িলোঁ দ এই নাম্বাৰ হোৱেন ৰিডিউজ বাই ফাইভ পাৰ্চেণ্ট বিকামছ ওৱান থাৰ্টি থ্ৰী হোৱাট দা নাম্বাৰ তাৰপিছত ফাইভ পাৰ্চেণ্ট ৰিডিউছ হৈছে মানে পাঁচ পাৰ্চেণ্ট কমোতে কেনেকুৱা চাগে ওৱান থাৰ্টি থ্ৰী হৈছে তেওঁলোকে কৰি ল'ব হাণ্ড্ৰেড পাৰ্চেণ্ট আৰু ফাইভ পাৰ্চেণ্ট কৰিব কেনে নহ'লে নাইণ্টি ফাইভ পাৰ্চেণ্ট হ'ল তে নাইণ্টি ফাইভ ইণ্টু ওৱান থাৰ নাইণ্টি ফাইভ বাই হাণ্ড্ৰেড এই নাম্বাৰ এক্স কেনে হ'বগৈ ওৱান থাৰ্টি থ্ৰী তো ইয়াকৈ মাল্টিপ্লাই কৰিব নাইণ্টি ফাইভে ডিভাইড কৰি দিব যিটো আনচাৰ ওলাব সেইটোৱে হ'ব তে এশ হুইচটা কোৱাৰেটেইনো কোৱাৰেটেইনটো সুধিছে এতিয়া মাইনাছ মাইনাছ আছে তে কোন হ'বগৈ কি হ'ব থাৰ্ড কোৱাৰডেণ্ট প্লাছ মাইনাছ আছে কোন হ'ব ফ'ৰ্থ কোৱাৰডেণ্ট মাইনাছ প্লাছ আছে ছেকেণ্ড কোৱাৰডেণ্ট এইটো মাইনাছ ফ'ৰ্থ জিৰ' আছে তো কি হ'ব ৱাইভেলটো জিৰ' হয়নে নহয় চ' কি হ'ব এই এক্স এক্সিছৰ ওপৰত আছে অ'কে নেক্সট এইটোতো কিতাপৰ অংকই হয় আমি সকলোৱে জানোৱেই ইয়াত এক্স অফেলটো উলিয়াব দিছে কিতাপ অংক হ'লেও কিন্তু অকণ বেলেগ ভেলুকেইটা বেলেগকৈ দিছে একো নাই এক্স প্লাছ ছেভেণ্টিকৈ কেনে হ'ব হাণ্ড্ৰেড ডিগ্ৰী হ'ব না তে চেভেণ্টি মাইনাছত এইটো থাৰ্টি ডিগ্ৰী ওলাই যাব অ'কে তেনেকৈ নেক্সট কুৱেশ্যনটো চাওক এইটো কিতাপৰে হয় ইয়াত ইমান কথা নাই এইটো আপোনাৰ ৰেচিপৰ পি ৱাই কে ফৰ্মত নিব দিছে ইয়াত আপোনাৰ কি হৈছে এইটো আপোনাক প্ৰুফ কৰিব দিছে এইটো প্ৰুফৰ আপোনালোকৰ যিটো আছে আপোনাৰ টু পইণ্ট ফাইভ ম'ষ্ট প্ৰব্লি টু পইণ্ট ফাইভ নে টু পইণ্ট ছিক্স এক্সাৰচাইজটোৰ কুৱেশ্যনে হয় একো নাই এ প্লাছ বি প্লাছ চি গ'লেও জিৰ' জিৰ'কুৱা আছে এবাৰ এ প্লাছ বি গ'লেও লিখক মাইনাছ চি এবাৰ বি প্লাছ চি গ'লেও লিখক মাইনাছ চি তাৰ আনচাৰটো কৰিব আৰু আনচাৰটো আহি যাব ধুনীয়াকৈ অ'কে নেক্সট কুৱেশ্যন আহি যাওক এক্স ইকুৱেল টু ওৱান ৱাই ইউকুৱেল টু টু ইয়াত বহাই দি দিছে তাৰপৰা ইয়াত কি হ'বগৈ এই ভেলুটো উলিয়াব লাগে আমি বহাই দিলে আমি এই ভেল্যুটো পাই যাম মানে এটা কুৱেলি কুৱেশ্যন আহি যাব ছ'লভ কৰি ল'লেই হ'ল নেক্সট ইয়াত এটা কুৱেশ্যন দিছে এইটো আমাৰ হেৰিয়ৰ কুৱেশ্যন বাৰু দাদা বিছ টকা দিয়া আছে ফাৰ্ষ্ট কিলোমিটাৰ এইটো কিতাপৰ কুৱেশ্যনে হয়নে অ'কে নেক্সট চুইচেলা ভেলিটো এটা ট্ৰিভুজৰ দিয়া হৈছে এইটো এইটোতো কিতাপৰ কুৱেশ্যন হয়তো আমি জানোৱেই কেনেকৈ চ'ল্ভ কৰিব লাগে হয়নে নেক্সট কুৱেশ্যনটো দিয়া আছে যে এ বি চি লাইনৰ পি কিউ আৰ অপজিট টু দ্য এ পি চাচ ডেট ইকুই ডিষ্টেঞ্চ ফ্ৰম এ এণ্ড বি চ' ডেট দ্য পি কিউ দা পে পেণ্ডিকুলাৰ বাইচেক্ট টু এ বি এইটো কিতাপৰ কৈছো নহয় আপোনালোকে চাবচোন এটা বাইচেক্ট অফ এংগলছ পেৰলগাম আৰু ৰেক্টেংগল এইটো আপোনাৰ হেৰি হয় আপোনাৰ এইট পইণ্ট টু ম'ষ্ট প্ৰবলি ফাইভ পইণ্ট থ্ৰী নাইনটো কি দিছে চাওক এইটো এইট পইণ্ট ওৱানৰ এইয়া কি বুলি কয় তাতে অং অংগটো নিচিনাকৈ দিছে তাৰ আপোনালোকে কৰিব লাগিব ইয়াত চাওক ওৱান টু ফ'ৰ ফাইভ দিছে ন কেনে হ'ব এক্স প্লাছ টু এক্স প্লাছ ফ'ৰ এক্স প্লাছ ফাইভ এক্স ইকে কেনে হ'বগৈ থ্ৰী ছিক্সটি হ'ব তাৰপৰা এক্সৰ পিছতো উলিয়াই ল'ব ধৰক গেলুকেইটা বঢ়াই দিলে আনচাৰ আহি যাব অ'কে নেক্সট এইটোতো কিতাপৰ কুৱেশ্যনে হয় ছিক্সটি নম্বৰটো হয়নে আপোনাৰ ছিক্স পইণ্ট ওৱান অনুসৰি প্ৰথম অংগটো এইটো হয় নেক্সট কি হ'ব কয় এই দুটা ইকুৱেশ্যন দিয়া হৈ আছে এইটো ইয়াত এ প্লাছ বি উলিয়াব দিছে একো নাই আপোনালোকে কৰি দিয়ক তাৰপৰা এ আৰু বি ফেলটো পাই যাব না দুটা ইকুৱেচনফালৰ পৰা আহি যাব এইটো প্লাছ ওৱান আছে না মাইনাছ ওৱান আপুনি বঢ়াই দিয়ক ইয়াত এটা ৰিজাল্ট আহি যাব আৰু ইয়াত কি হ'ব ইয়াত মাইনাছ টু আছে চ' প্লাছ টু ইয়াত বঢ়াই দিয়ক এটা ৰিজাল্ট আহি যাব তাৰপৰা চ' এতিয়া এ আৰু বি ফিলটো পাই যাব না ইয়াত বঢ়াই দিলে আনচাৰটো ওলাই যাব অ'কে তে এইখনেই আছিলে আপোনাৰ হাইলাকানি ডিষ্ট্ৰিক্টৰ মেথছৰ কুৱেশ্যনৰ পৰা আমি যিমানখিনি পাৰোঁ আমি চেষ্টা কৰিলোঁ আপোনালোকক বুজাই দিবৰ কাৰণে আৰু আপোনালোকে কেনেকুৱা পালে আমাক কমেণ্টত কমেণ্ট কৰি জনাব আপোনালোকৰ প্ৰতিটো অসুবিধা সুবিধা কৰিবৰ কাৰণে আমি চেষ্টা কৰি আহিছোঁ আৰু আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' আমাৰ পৰা বিচাৰে আমাক কমেণ্টত জনাব আৰু তেতিয়া আমি আপোনালোকৰ সুবিধাসমূহ কৰি আপোনালোকক ভিডিঅ'সমূহ আপলোড কৰিবলৈ আমি চেষ্টা কৰিম আৰু সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ অনাগত দিনত আপোনালোকৰ মেথছৰ যিকোনো ধৰণৰ প্ৰব্লেম আমি ছলভ কৰিবলৈ সদায় আগ্ৰহী আপোনালোকে আমাক জনাব আৰু সকলোকে শুভেচ্ছা জ্ঞাপন কৰি আজিৰ ক্লাছটোৰ পৰা বিদায় মাগিছ ধন্যবাদ